নমস্কাৰ গাঁও সহ জিলাৰ খবৰ ষ্টুডিঅত মই অস্মিতা কটকটীয়া নিৰাপত্তাৰ মাজত অন্ত পৰিল এডিআৰৰ তৃতীয় বৰ্গৰ এইচএছ পৰ্যায়ৰ পৰীক্ষা পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হোৱা লিখিত পৰীক্ষা অন্ত পৰে 1:30 বজাত পৰীক্ষাৰ সময়চোৱাত ৰাজ্যজুৰি কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা 1:30 বজালৈ ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ ফলত ৰাজ্যজুৰি স্তব্ধ হৈ পৰিছে ডিজিটেল ব্যৱস্থা সছৰ নিকা নিযুক্তিৰ বাবে ৰাজ্যজুৰি কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা পুৱা 10 বজাৰ পৰা ইণ্টাৰনেট সেৱা কৰ্তনৰ জাননী জাৰি কৰিছিল যদিও পুৱা প্ৰায় 7 বজাৰ পৰা ঠাই বিশেষে বিকল হৈ পৰিছিল ইণ্টাৰনেট সেৱা 28খন জিলাৰ 2305টা কেন্দ্ৰত অনুষ্ঠিত হয় এডিআৰৰ লিখিত পৰীক্ষা 7650টা পদৰ বাবে পৰীক্ষাত বহিল 11 লক্ষাধিক প্ৰাৰ্থী পৰীক্ষা ইতিমধ্যে সুকলমে অনুষ্ঠিত হৈ গৈছে 1:30 বজাৰ লগে লগে অন্ত পৰিছে লিখিত পৰীক্ষা আৰু প্ৰান্তে প্ৰান্তে বৰ্তমান পৰীক্ষাৰ্থীসকল ওলাই আহিছে দেখিবলৈ পোৱা গ'ল যে আজি ইণ্টাৰনেট কৰ্তনৰ পিছতে কিন্তু যথেষ্ট আন যিসকল জনসাধাৰণ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ল আৰু এডিআৰৰ এইচ এছ পৰ্যায়ৰ পৰীক্ষা যাতে স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত কৰিব পৰা যায় সেইবাবে সমগ্ৰ ৰাজ্যজুৰি আজি ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছিল পুৱা 1:30 বজাৰ পুৱা 10:30 বজাৰ পৰা ইণ্টাৰনেট সেৱা 10 বজাৰ পৰা কৰ্তন কৰাৰ কথা আছিল যদিও পুৱা 7 বজাৰ পৰাই ঠায়ে ঠায়ে ইণ্টাৰনেট সেৱা বিকল হৈ পৰা পৰিলক্ষিত হয় যাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় জনসাধাৰণ পরীক্ষা হয়ে গেল আর আধা ঘন্টা হয়ে গেল তাতে থিও করে রাখা হয়েছে কারণটা বুঝিব পার নাই তেওঁলোকে না জানে কব নোৱাৰে ভিতৰত কি হৈছে বাকি কেটা কি কৰিছে জলি উলাই দিও কেতিয়া দিব টাইমৰ মূল্য নাই নেকি ভিতৰৰ পুলিছে ভুল কৰিছে সিকিউৰিটি ভুল কৰিছে আৰু আমাৰ জলি খাৰা আস্তি দি আছে এক ঘন্টা ধৰি কিনে ৰখাই থৈছে ইমান অমুখ ৰখাই থৈ দিছে আধা ঘন্টা সময় আমি ৰখি আছো কিয় গম পাই নেকি কিয় ৰখাইছিল আপোনালোকক একো গম পোৱা নাই আজি অনুষ্ঠিত হৈছিল এক বৃহৎ নিযুক্তি পৰীক্ষা আৰু এডিআৰ এক্সামৰ আজি থাৰ্ড গ্ৰেডৰ পৰীক্ষা সম্পন্ন হৈছে ইতিমধ্যে আৰু বৰ্তমান সময়ত গোপালগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ আছিল পৰীক্ষা কেন্দ্ৰৰ পৰা যিসমূহ পৰীক্ষাৰ্থী আছিল পৰীক্ষাৰ্থীসমূহ ওলাই আহি থকা দেখিবলৈ পোৱা গৈছে আৰু আমি তেওঁলোকক মন্তব্য ল'বলৈ চেষ্টা কৰিম কেনেকুৱা হৈছে পৰীক্ষা এক্সাম লিখিছোঁ বাৰু এতিয়া নাজানো আৰু কি হ'ব মানে মই ইমান প্ৰিপেৰেশ্যনো কৰা নাছিলোঁ বাছ আশা কৰা মতে আহিছে অলপমান ইজি আহিছে মানে ইংলিছ ইজি আহিছে মেথছ ইজি আহিছে বাকী ৰিজনটো অলপমান হাৰ্ড আছে আৰু এনেধৰণে বৰ্তমান সময়ত পৰীক্ষাৰ্থীসকল ওলাই আহি থকা দেখিবলৈ পোৱা গৈছে আৰু আমি যদি কিছু আগুৱাই যাওঁ আমি আৰু মন্তব্য ল'বলৈ চেষ্টা কৰিম আৰু এনেধৰণে আচলতে যি পৰীক্ষা অনুষ্ঠিত হৈছিল পৰীক্ষা সুকলম ইতিমধ্যে অনুষ্ঠিত হৈছে বুলি জানিব পৰা গৈছে আৰু কেনেকুৱা হ'ল পৰীক্ষা ভাল হৈছে হয় নিগেটিভ মাৰ্কিং আছে বৰ্তমান আজি যিটো পৰীক্ষা অনুষ্ঠিত হৈছে আৰু সমান্তৰালকৈ যদি চোৱা হয় অ'এমআৰচিট ব্যৱহাৰ কৰা হৈছে গোটেই প্ৰক্ৰিয়াটো ঠিকে আছে নে হয় যথেষ্ট ঠিকে আছে একো খেলি মেলি হোৱা আমি দেখা নাই আৰু যেনেকে হ'ব লাগে সেইমতে হৈছে আশা কৰা মতে প্ৰশ্ন আহিছে হয় হয় নিশ্চয় শুভেচ্ছা থাকিলে আমাৰ ফালৰ পৰা আৰু এনেধৰণে পৰীক্ষাৰ্থীসকল ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু যি গুৱাহাটীৰ গণেশগুৰি সমীপতে যি গোপালগড় উচ্চতৰ মাধ্যমিক বিদ্যালয় আছিল আৰু ইয়াতে প্ৰায় 706গৰাকী পৰীক্ষাৰ্থী আজি দিনটোত পৰীক্ষাত অৱতীৰ্ণ হৈছে বুলি জানিব পৰা গৈছিল আৰু যি পুৱা 10 বজাতে তেওঁলোকে পৰীক্ষা হলত প্ৰৱেশ কৰিছিল আৰু তাৰ পৰা পৰীক্ষা আৰম্ভ হৈছিল পুৱাৰ ভাগত এতন্ন তন্নকৈ পৰীক্ষা কৰা হৈছিল যে যিসমূহ আচলতে নীতি নিয়ম বান্ধি দিয়া হৈছিল নীতি নিয়মৰ মতে পৰীক্ষাৰ্থীসকল ভিতৰলৈ গৈছে নে নাই বা অথবা যিসমূহ আচলতে প্ৰটকল বান্ধি দিয়া হৈছিল যে কোনোবা ইলেক্ট্ৰনিক ডিভাইচ ভিতৰলৈ লৈ গৈছে নেকি বা অন্য ধৰণৰ কোনো সামগ্ৰী লৈ গৈছে নেকি গতিকে গোটেই কথাখিনি তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছিল আৰু বৰ্তমান সময়ত সেই পৰীক্ষাৰ্থীসকল বাহিৰলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু বহুতৰে মুখত বৰ্তমান সময়ত এটা হাঁহি বিৰিঙা দেখিবলৈ পোৱা গৈছে বিশেষকৈ হয়তো তেওঁলোকে আশা কৰা মতে তেওঁলোকৰ ফলাফল আহিছে বা প্ৰশ্ন উত্তৰ আহিছে আৰু গোটেই পৰীক্ষাটো ইতিমধ্যে সম্পন্ন হৈছে বুলি ক'ব পাৰি এয়া দেখুৱাইছে যে পৰীক্ষা কেন্দ্ৰৰ বাহিৰৰ দৃশ্য আৰু ইতিমধ্যে যিসকল পৰীক্ষাৰ্থী ইতিমধ্যে অৱতীৰ্ণ হ'ল পৰীক্ষা তেওঁলোকে কৈছে যে সুন্দৰভাৱে এই পৰীক্ষা সমাপন হ'ল বা অনুষ্ঠিত হৈ গৈছে এডিআৰৰ এই পৰীক্ষাটোৰ বাবে কিন্তু যথেষ্ট কঠোৰ এবাৰ নিৰ্দেশনাৱলী দিয়া হৈছিল য'ত তেওঁলোকে কেৱল মাত্ৰ পেঞ্চিল বা ৰবৰ আৰু নিজৰ যি পৰিচয় পত্ৰ তাৰ বাহিৰে একো সামগ্ৰী ভিতৰলৈ নিব নোৱাৰিলে নোৱাৰিব এনেধৰণৰ নিৰ্দেশনাৱলী দিয়া হৈছিল আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হৈছিল এই পৰীক্ষা পুৱা 10 বজাৰ পৰা ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ কথা আছিল যদিও সমগ্ৰ পুৱাৰ ভাগৰ পৰাই ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছিল আৰু নকলৰ যদি কোনো ধৰণৰ পয়ভৰ হয় তেতিয়াহ'লে তেওঁলোকৰ বাবে শাস্তি থাকিব 3-10 বছৰ
সশ্রম কারাদণ্ড সমান্তরালভাবে এক লাখৰ পৰা দহ কোটি টকা পর্যন্ত জরিমানা ভৰিব লাগিব যদি নকল বা আন প্রকার সহায় সহযোগিতা লয় আর সমান্তরালভাবে কোনো ধরনের ইলেকট্রনিক ডিভাইস নিব নিব সেই ক্ষেত্রও কঠোর হয়ে পড়ছিল আর কেবল এডমিট কার্ড আর নিজের পরিচয় পত্রের বাইরে পেন্সিল রবর বাইরে একো বস্তু ভিতর নিব নিব এনে ধরনের নির্দেশনাবলী আছিল আর আজি এই লিখিত পরীক্ষা অন্ত পড়েছে আর পুয়া দশ বাজি ত্রিশ মিনিটের পর অনুষ্ঠিত হয় পরীক্ষা শেষ হওয়ার লগেলগে এটা যখন পরীক্ষার্থী আছে মুখত হাঁহি বিড়িঙা পরিলক্ষিত হয়েছে কিছু সংখ্যক লোকে এই যেগেটিভ মার্কিং আছিল বা যণাত্মক নম্বর এবার দিয়ার কথা ঘোষণা করেছিল পূর্বতে এনে ধরনের পরীক্ষাত নাছিল কোনো ধরনের নীতি নিয়ম কিন্তু এইবার নতুনক এই সমূহ নিয়ম অন্তর্ভুক্ত করা হয়েছে যাক লো কিছু সংখ্যক শিক্ষার্থী কিন্তু বিমূরত পর পরিলক্ষিত হয়েছে পরীক্ষা ইতিমধ্যে সুকলমে হয়ে গেছে পরীক্ষার্থী সকল ভাষ্য আহি পড়েছে আমি পর্যায়ক্রমে আগবাই গেছো মানে যিখিনি আমি আনসার করেছো আমি কোশ্চেন পেপারটা না পালো ঘরত গইতো আমি মানে কিমানটা শুদ্ধ হয়েছে কিমানটা অশুদ্ধ হয়েছে আমি বিবেচনা করব নিম কিন্তু সেইটা আমি এক্সাম হলতে নির্ধারিত করেছো যে কিমানটা শুদ্ধ হয়েছে সেইমতে যদি অ্যানসার মানে রেজাল্ট অহার পিছত যদি আমার কার্ট অফ মার্কখিনি সেইখিনি না হয় আমার মনত একটা সন্দেহ হয়ে থাকি যাব সেখানে কোশ্চেনখিনি দিব লাগেছিল কিন্তু কোশ্চেনখিনি স্যারে নিদিলে কেউ নিদিলে এই বুঝি না পড়ে পড়ি অহার নিচিনা হ্যাঁ পড়ি আহিছিল হ্যাঁ তেনেমতেই করেছো পরীক্ষার্থীসকলের ভাষ্য শুনবলে পাওয়া গেছে সর্ববৃহৎ নিযুক্তি পরীক্ষাক লো যি প্রস্তুতি আছিল পরীক্ষার্থীসকলের সেই প্রস্তুতি ইতিমধ্যে সমাপ্ত হয়েছে আর লিখিত পরীক্ষা ইতিমধ্যে সুকলমে সম্পন্ন হয়েছে স্বচ্ছ নিকা নিযুক্তির বাবে রাজ্য সরকারে আরম্ভ করেছিল এই বিশেষ কেতবর নীতি নির্দেশনা সমান্তরালভাবে এটা এক বাজি ত্রিশ মিনিট হওয়ার লগেলগে লিখিত পরীক্ষা সমাপ্ত হয়েছে আর পরীক্ষা কেন্দ্রের পর বর্তমান পরীক্ষার্থীসকল উলাই আছে পুয়ার ভাগে যথেষ্ট যানজটর সৃষ্টি হয়েছে কিন্তু এইখানে মুহূর্ত আমি দেখাইছো পরীক্ষা কেন্দ্র সমূহের বাইর উৎকণ্ঠিত অভিভাবকর ভিড় যেহেতু অভিভাবক যথেষ্ট ছাত্র ছাত্রীসলেরও যথেষ্ট চিন্তিত হয়ে আছিল যে পরীক্ষা কেনেদরে সম্পন্ন হব যেহেতু যথেষ্ট কঠোর আছিল এবার যিনি নির্দেশনাবলী আছিল গতি এই কঠোর নির্দেশনাবলীর মাজতে রাজ্যের এগারো লাখ পরীক্ষার্থী অবতীর্ণ হয়েছে এই তৃতীয় বর্গর যে পরীক্ষা অনুষ্ঠিত হয়েছে সেই পরীক্ষা এডিআরের এইচ এস পর্যায়ের পরীক্ষার অন্ত পড়েছে আর ইন্টারনেট কর্তন করে নিযুক্তি পরীক্ষা অনুষ্ঠিত হয়েছিল আর বর্তমান ইন্টারনেট সেবাও মুকলি করে দিয়া হয়েছে পরীক্ষা শেষ হওয়ার লগেলগে এটা বাস স্টেশন বাস স্ট্যান্ড বা রেল স্টেশন সমূহ ব্যাপক ভিড় হওয়া পরিলক্ষিত হয়েছে যেহেতু বর্তমান ঘোরাঘুরি হব এই সংখ্যক বৃহৎ সংখ্যক পরীক্ষার্থী গুয়াহী মহানগরীকে আদি করে রাজ্য বিভিন্ন প্রান্ত অনুষ্ঠিত হওয়া আঠাইশন জেলাত আজ পরীক্ষা কেন্দ্র সমূহ হওয়া এই পরীক্ষা সম্পন্ন হয়েছে সুকলমে আর বর্তমান ঘোরাঘুরি হয়েছে ছাত্র ছাত্রীসল দুটা দিনের অপেক্ষা আর দুটা দিনের পিছতে মুখ্যমন্ত্রী পদ ত্যাগ করব অরবিন্দ কেজরিওয়ালে দিল্লির জনসাধারণের রায় অবিহনে মুখ্যমন্ত্রীর চকীত নবহে কেজরিওয়াল দিল্লির অলিয়ে গলিয়ে যাব কেজরিওয়াল মহারাষ্ট্র সমান্তরালক নির্বাচন বিচারিলে আপর নেতাগুলো কারাগারের বাহির ওলায় আপর নেতা কর্মী সকল সম্বোধন করে কেজরিওয়ালে কলে দিল্লির জনসাধারণের রায় মূর বিজেপিতক বেশি গুরুত্বপূর্ণ দুদিনের ভিতরতে নতুন মুখ্যমন্ত্রীর নাম ঘোষণা করব কেজরিওয়ালে জনতায় পুনের ভোটদানে মুখ্যমন্ত্রী নির্বাচন করলেহে পুনর্বার মুখ্যমন্ত্রীর দায়িত্ব গ্রহণ করব কেজরিওয়ালে এই ঘোষণা আজি করেছে আর
अगर देश की जनता दिल्ली की जनता को लगता है केजरीवाल बेईमान है, मैं एक मिनट के लिए सीएम की कुर्सी पे भी नहीं बैठूंगा, एक मिनट के लिए मैं बैठने को तैयार नहीं। दोस्तों, दो दिन के बाद, आज से दो दिन के बाद मैं सीएम की कुर्सी से इस्तीफा देने जा रहा हूं। और मैं तब तक सीएम की कुर्सी पे नहीं बैठूंगा जब तक जनता अपना फैसला ना सुना दे। मैं जनता के बीच में जाऊंगा, गली गली में जाऊंगा, घर घर में जाऊंगा, और जब तक जनता अपना फैसला ना सुना दे कि केजरीवाल ईमानदार है, तब तक मैं सीएम की कुर्सी के ऊपर नहीं बैठूंगा। जब तक चुनाव नहीं होते तब तक मेरी जगह आम आदमी पार्टी से कोई और मुख्यमंत्री बनेगा। अगले दो तीन दिन के अंदर विधायक दल की मीटिंग होगी और विधायक दल की मीटिंग में अगले मुख्यमंत्री के नाम का तय किया जाएगा। मैं मनीष जी से बात कर रहा था, जो पीड़ा मेरे मन में है वो पीड़ा मनीष जी के मन में भी है। इनके लिए भी वही सब कहा गया जो मेरे लिए कहा गया है। मनीष जी का भी कहना है कि ये दिल्ली के उप मुख्यमंत्री और शिक्षा मंत्री और मंत्री का पद तभी संभालेंगे जब दिल्ली की जनता कहेगी कि मनीष सिसोदिया ईमानदार है। तो मैं और मनीष सिसोदिया, हम दोनों का फैसला आपके हाथ में है, जनता के हाथ में है। हम दोनों जनता की अदालत में जा रहे हैं, गली गली जाएंगे, जनता के बीच में जाएंगे और उनसे पूछेंगे, अगर जनता कहेगी ईमानदार है तो हम आके इसकी कुर्सी पे बैठेंगे। 2020 में आया था मैं, 2020 में मैंने कहा था मैंने अगर काम किया हो तो मेरे को वोट देना और काम नहीं किया हो तो वोट मत देना। कहा था कि नहीं कहा था? आज मैं आपके बीच में आया हूं, मैं कह रहा हूं अगर मैं ईमानदार हूं तो वोट देना, अगर मैं बेईमान हूं तो वोट मत देना, बिल्कुल मत देना। মুখ্যমন্ত্রী পদ ত্যাগ করলেও যেন কেজরিওয়ালের উপায় নাছিল, মুখ্যমন্ত্রী হয়ে থাকলেও কেজরিওয়ালের হাতত না থাকিব ক্ষমতা। সুপ্রিম কোর্টে জামিন মঞ্জুর করার লগতে আরো করেছে কেবাটাও বাধা। কেজরিওয়ালে মুখ্যমন্ত্রীর কার্যালয়ে যাব নোৱাৰিব, কেজরিওয়াল দিল্লী সরকার সচিবালয়েও যাব নোৱাৰিব, কেজরিওয়ালে কোনো ফাইল সহি করব নোৱাৰিব, উপরাজ্যপালে সম্মতি দিলেহে কেজরিওয়ালে ফাইল সহি করব পাৰিব। আর কেজরিওয়ালক লৈ প্রতিক্রিয়া ব্যক্ত করেছে বিজেপিয়ে। अरविंद केजरीवाल जी ने अभी ऐलान किया कि वो दो दिन बाद रिजाइन करेंगे और कहा कि जनता के बीच में फरमान लेके आएंगे और दोबारा तब मुख्यमंत्री बनेंगे। अरविंद केजरीवाल जी आपको एहसान नहीं कर रहे, कोई आप सेक्रीफाइस नहीं कर रहे। मानयोग सुप्रीम कोर्ट ने आपकी जमानत में लिखा है कि आप मुख्यमंत्री कुर्सी से दूर रहेंगे, कोई फाइल साइन नहीं कर सकते, इसलिए आपके पास विकल्प नहीं है। मानयोग सुप्रीम कोर्ट के ऑर्डर के चलते आपको रिजाइन करना पड़ रहा है। और आपने कहा मैं जनता के बीच में जाऊंगा, जनता ने तो तीन महीने पहले ही आपको फरमान सुनाया है। जब आपने कहा था जेल या बेल, लोगों ने कहा जेल, और आपको सातों सीटों पे हराया और वापस जेल भिजवाया। और अभी आप दो दिन का समय क्यों मांग रहे हैं? क्योंकि अब आप अपने एमएलओ को ये जताना चाहते हैं कि मेरी धर्मपत्नी को मुख्यमंत्री बनाओ, मैं जल्दी चुनाव करा दूंगा और मैं तुम्हें दोबारा एमएलए बनवा दूंगा, पर मैं किसी और को कुर्सी पे नहीं बिठाऊंगा। अभी सारे एमएलओ को कन्विंस करने की कोशिश कर रहे हैं, मनाने की कोशिश कर रहे हैं कि इनकी धर्मपत्नी को मुख्यमंत्री के रूप में वो एक्सेप्ट करें। इसलिए अरविंद केजरीवाल जी दो दिन का टाइम मांग रहे हैं, वो दिल्ली के लोगों पर एहसान नहीं कर चुके। एक बात स्पष्ट है, अरविंद केजरीवाल भ्रष्ट है, इसलिए माननीय सुप्रीम कोर्ट ने कहा है आप मुख्यमंत्री की कुर्सी पर नहीं बैठ सकते। सवाल ये उठता है कि दो दिन का टाइम क्यों, रिजाइन करना था तो आज क्यों नहीं किया? मुझे लगता है कि एक तरह से फिर एक ड्रामा करने की रचने की कोशिश है कि मैं तो रिजाइन करना चाहता हूं, लोग रिजाइन नहीं करने देना चाह रहे, मेरे कार्यकर्ता रिजाइन नहीं करने देना चाह रहे। लेकिन जो जिस प्रकार का लोगों के अंदर आज गुस्सा है दिल्ली के अंदर कि आप रिजाइन क्यों नहीं कर रहे हो, पहले आपने रिजाइन करना चाहिए था जब आप जेल के अंदर थे। अब चूंकि सुप्रीम कोर्ट का ऑर्डर है कि आप ना सचिवालय जा सकते हैं और ना आप कोई फाइल साइन कर सकते हैं, तो आपके मुख्यमंत्री बने होने का औचित्य क्या है? इसलिए मेरा मानना यह है कि ये तो जो दिल्ली की जनता और हिंदुस्तान की जनता आज सवाल पूछ रही है उससे डर कर आप ये तरह का ड्रामा रच रहे हैं और कुछ नहीं है। केजरीवाल जी के सामने कोई दूसरा विकल्प भी नहीं था, क्योंकि जिस तरह से सुप्रीम कोर्ट का फैसला आया, एक तरफ तो उनको जमानत दी गई, दूसरी तरफ ये कहा गया कि आप दफ्तर नहीं जा सकते, सेक्रेटेरिएट नहीं जा सकते, फाइलों पर दस्तखत नहीं कर सकते, तो एक तरह से मुख्यमंत्री का जो कार्य है उससे उनको रोकने का भी प्रयास किया गया या निर्देश दिया गया।
तो वैसी हालत में उनका मुख्यमंत्री भले रहना मेरा ख्याल उचित भी नहीं था। শুনাবৰত সন্দেহজনক লোকক উচ্ছেদ কৰাৰ দাবীত অব্যাহত আছে প্ৰতিবাদ। সন্দেহজনক লোকক উচ্ছেদৰ দাবী তথা আৰক্ষীৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে ট্ৰাইবেল সংঘৰ লগতে বিভিন্ন দল সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ। ইফালে ঘৰ দুৱাৰ এৰি কচুতলি ত্যাগ কৰিছে উচ্ছেদিত তথা উচ্ছেদ হবলগীয়া লোকসকলে। ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ম্যাদী পট্টা থকা অজনজাতীয় লোকক উচ্ছেদ কৰিবলৈ সাজু হৈছে প্ৰশাসন। ইতিমধ্যে শতাধিক ম্যাদী পট্টা থকা পৰিয়ালক জাননী দি ঘৰ খালী কৰাৰো নিৰ্দেশ দিছে প্ৰশাসনে। কচুতলি পথাৰ পিছত সোণাপুৰ পথাৰ ৰাজগাঁৱত জাননী জাৰি কৰিছে প্ৰশাসনে। আমাক তো দলিল দিছে, যোগাযোগ করেছিল, আমি একটু করা নাই। নামদারি হওয়া না, কোনে বিক্রি করেছে মাটি? বিক্রি আমি এটো সদ্য তালির ভরা বিক্রি, আমি 2 লাখ টাকা দি আমি 3 কোটা মাটি কিনি। সরকারি মাটি আছিল? হ্যাঁ। আপনারা গম পান আছে? আমি এবিলাকে কো না জানো, আমি সরকারি মাটি আছে যে আপনারা গম না পায়? সরকারি মাটি আমি কিনা নাই, আমি যেটু কিনেছিল একটু মেদি। এনেই